প্রদস্ত আজি আহিছোঁ দীঘলী পুখুৰীত। দীঘলী পুখুৰীত বিশ্বাসী দেখোঁ অলপ পিছত আমি বৰ্ডত উঠিম। তো বৰ্ডত উঠিবলৈ আপোনালোকক দেখাম গোটাইখিনি পুখুৰী এই চাইডলৈ হেৰি সেই মাথাৰ কৰে সেই মাথাত লগি কিমান দীঘল গোটাইখিনি দেখা পাব। আৰু এতিয়া আমি টিকেট ল'ব যাই আছোঁ, এতিয়া 30 টকা কৰিবলৈ টিকেট হৈছে। আমি ইয়াতে এণ্ট্ৰি হোৱাৰ কাৰণে 10 টকা কৰি টিকেট কাটিলোঁ, 10 টকা টিকেট লৈ পেলাই আমি এণ্ট্ৰি হ'লোঁ। তো গাইজ এতিয়া আমি গৈ আছোঁ টিকেট ল'বা, টিকেট লৈ পেলাই আমি বৰ্ডত উঠিম। লাইন ল'ব লগা হৈছিল টিকেট লৈছোঁ। এইটো বগলী বহি আছে।